নমস্কাৰ ছাৰ বাইদেউসকল যিসকলে CRC হিচাপে কাম কৰি আহিছিল তেওঁলোকৰ কাৰণে এটা খুব বেয়া খবৰ অৰ্থাৎ এই CRC সকল যিটো স্কুলত কৰ্মৰত হৈ আছিল অৰ্থাৎ তেওঁলোকৰ যিটো স্কুলৰ নামত এপইণ্টমেণ্ট হৈ আহিছিল সেই স্কুলৰ বাবে কিন্তু ভাল খবৰ বহুতৰ স্কুল আছে তেওঁলোকৰ ষ্টুডেণ্ট বহুত বা টিচাৰ নাই এনেকুৱা স্কুল বহুত আছে আৰু এই CRCC সকল সেই স্কুলৰ শিক্ষক আছিল কিন্তু তেওঁলোকৰ CRCC হিচাপে এপইণ্টমেণ্ট পোৱাত সেই স্কুলৰ শিক্ষক কমি গৈছে এটা কথা হ'ল এটা অৰ্ডাৰ সৰ্বশিক্ষা অফিচৰ পৰা এটা অৰ্ডাৰ আহিছে এই অৰ্ডাৰখনত কোৱা অনুসৰি যিসকল CRCC 5 বছৰ তেওঁলোকৰ কামটো কমপ্লিট কৰিছে এই শিক্ষকসকলক এতিয়া ৰিলিজ দিব CRCCৰ পৰা ৰিলিজ দি তেওঁলোকে পুনৰ যিটো তেওঁলোকৰ পেৰেণ্ট স্কুল আছিল সেই স্কুলত জইন কৰি তেওঁলোকৰ শিক্ষকতাটো বজাই ৰাখিব লাগিব অৰ্থাৎ তেওঁলোকে ক্লাছ কৰিব লাগিব এটা তেওঁলোকৰ কাৰণে খুবেই বেয়া খবৰ যদিও আকৌ সেই স্কুলৰ কাৰণে ভাল খবৰ কাৰণ তেওঁলোকে সেই আগৰ টিচাৰজন ঘূৰাই পাইছে আৰু ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে এটা ভাল পজিটিভ খবৰ এই শিক্ষকসকল আগৰ স্কুলখনত এতিয়া যাব লাগিব এটা অৰ্ডাৰ ধুনীয়া এটা অৰ্ডাৰ ওলাইছে ৰিগাৰ্ডিং ৰিলিজ অফ ক্লাষ্টাৰ ৰিসোৰ্চ চেণ্টাৰ কোঅৰ্ডিনেটৰ হু হেভ কমপ্লিটেড 5 years period and above as CRCC ইয়াতে ওম প্ৰকাশে মিছন ডাইৰেক্টৰৰ পৰা সমগ্ৰ শিক্ষা অভিযানৰ পৰা এটা অৰ্ডাৰ দি দিছে ইয়াতে মেনশ্যন কৰা মতে it is to inform you that the government of Assam in elementary education department has decided that there would be no further extensions of service of the working CRCCs who have completed 5 years prior and above তেওঁলোকে যিসকল অলৰেডি 5 বছৰমান 5 years কমপ্লিট কৰিছে তেওঁলোকৰ আৰু এক্সটেনশ্যন কৰা নহয় এজ পাৰ দ্য ডিচিশ্যনছ অফ গভৰ্ণমেণ্ট অফ আছাম ইন এলিমেণ্টাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট ভাইট লেটাৰ নাম্বাৰটো আপোনালোকে চাই লওক স্ক্ৰীণত আছে 27/7/2022 ইউ আৰ হিয়াৰ বাই ডিৰেক্টেড টু ৰিলিজ দ্য ক্লাষ্টাৰ ৰিচোৰ্চেছ চেণ্টাৰ কোঅৰ্ডিনেটৰ্ছ অফ ইউৰ ডিষ্ট্ৰিক্ট হু হেভ কমপ্লিটেড 5 years prior and above the CRCC অৰ্থাৎ CRCC হিচাপে যিবিলাকৰ 5 বছৰ কমপ্লিট হৈছে তেওঁলোকে এতিয়া তেওঁলোকৰ CRCCৰ পদৰ পৰা অব্যাহতি দিব লাগিব অব্যাহতি দি তেওঁলোকে টিচাৰ হিচাপে টিচিং কৰিব লাগিব কাম কৰিব লাগিব ইউ আৰ দ্য ৰিকুৱেষ্টেড টু ৰিভাৰ্ট দিছ CRCCs টু দেয়াৰ অৰিজিনেল ৱৰ্কিং স্কুলছ তেওঁলোকৰ যিটো অৰিজিনেল স্কুল আছে তাতে যাব লাগিব বাই ইছুইং ৰিলিজিং অৰ্ডাৰ ফ্ৰম দ্য post of CRCCs observing all necessary formalities including clearing of financial liabilities etc. All documents and folders etc. must be handed over the head teachers principals of the cluster headquarter schools by the concerned CRCCs অর্থাৎ তেওঁলোকৰ head teacher তাত already order এটা পঠাই দিব the table must be handed over the MIS cell of district mission office district missioner পৰা এটো অতি সোনকালে পাই যাব অৰ্ডাৰটো further you are requested to submit the list of releasing CRCCs of your district to this office in prescribed format within 10 August 2020 ইয়াত এটা গুৰুত্বপূৰ্ণ তাৰিখ আছে আগষ্ট মাহৰ 10 তাৰিখৰ ভিতৰতে এইটো কামটো কৰিব লাগিব this is for your information and necessary action ওম প্ৰকাশ IS মিছন ডিৰেক্টৰৰ পৰা এই অৰ্ডাৰটো আহিছে গতিকে যিসকল স্কুলৰ অৰ্থাৎ যিবিলাক স্কুলৰ টিচাৰ কম তেওঁলোকৰ কাৰণে ভাল হ'ব তেওঁলোকে কাৰণ পুনৰ আকৌ সেই তেওঁলোকৰ স্কুললৈ সেই শিক্ষকসকলক ঘূৰাই পাব যিবিলাকে CRCC হিচাপে অলৰেডি 5 years কমপ্লিট কৰিছে তেওঁলোকক পুনৰাই ঘূৰাই পাব এনেকুৱা বহুত স্কুল আছে গতিকে সেই স্কুলবিলাকৰ বাবে খুবেই এটা ভাল খবৰ এনেকুৱা পৰৱৰ্তী আপডেটসমূহ পাবলৈ চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰিব ধন্যবাদ